Sir, আপুনি মোক মাতিছিল বুলে? অনে না, বাহা। তোমাৰ লগত মোৰ এটা কথা আছে। আৰু আসল কথাটো হল, আমাৰ যেতিয়াই মন যায়, আমি তোমাক জুকাম, মাতিম। তুমি তো মোক এবাৰ ফোন কৰিব পাৰিলা হয়। সেই সময়ত হয়তো মই তোমাক কিবা সহায় কৰি দিব পাৰিলো হয়। তুমি অনন্য, আজিৰ খণ্ডটো উপভোগ কৰক নিশা ৮ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।